নমস্কাৰ। আপোনালোকে জানি সুখী হ'ব যে বিশ্বৰ বৃহত্তম প্ৰাক্তন ছাত্ৰৰ সংগঠন হ'ল বিদ্যাভাৰতী অখিল ভাৰতীয় শিক্ষা সংস্থানৰ প্ৰাক্তন ছাত্ৰ ভাৰতী। বিদ্যাভাৰতী অখিল ভাৰতীয় শিক্ষা সংস্থানে সমগ্ৰ ভাৰতবৰ্ষত থকা সকলো বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক একগোট কৰাৰ এক মহান কাৰ্য হাতত লৈছে। এই কাৰ্য সফল ৰূপায়ণৰ বাবে শিশু শিক্ষা সমিতি অসমে আগন্তুক 15 মে'ৰ পৰা 30 মে' 2021 তাৰিখলৈকে আমাৰ নিকেতনৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ পঞ্জীয়ন অভিযান কাৰ্যক্ৰম আয়োজন কৰিছে। আশা কৰোঁ বিদ্যা ভাৰতীৰ মহৎ কাৰ্যক সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে সক্ৰিয় সহযোগ আগবঢ়াই সাফল্যমণ্ডিত কৰিব। এই পঞ্জীয়ন অভিযানত নিজৰ নাম অন্তৰ্ভুক্ত কৰি আমিও গৌৰৱৰ অংশীদাৰ হওঁ। আহক, প্ৰাক্তন ছাত্ৰৰ পঞ্জীয়ন অতি সহজ। প্ৰথমেই আপুনি গুগলত গৈ www.vidyabharati.alumni.org লিখিব। এতিয়া আপোনাৰ সন্মুখত এলুমনি টিচাৰ্ছ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম VT পৰ্টেল আহিব, আৰু ইয়াতে আপুনি প্ৰথমে আপোনাৰ নাম অন্তৰ্ভুক্ত কৰিব। এতিয়া আপোনাৰ ইমেইল আইডিটো দিব। মোবাইল নাম্বাৰটো দিব। আপোনাৰ বৰ্তমান প্ৰফেচন ছিলেক্ট কৰিব। বিভিন্ন অপশ্যন তলত আছে, তাৰে আপোনাৰ নিজৰ প্ৰফেচনটো নিৰ্বাচন কৰি উক্ত স্থানত অন্তৰ্ভুক্ত কৰিব। আপুনি বৰ্তমান কোন স্থানত কৰ্মৰত হৈ আছে সেই স্থানৰ সম্পূৰ্ণ নাম লিখিব। ডেট অফ বাৰ্থ দিব, তাৰ কাৰণে আপোনাৰ যিখন কেলেণ্ডাৰ সন্মুখত আহিব 2021টো ক্লিক কৰাৰ লগে লগে আপোনাৰ জন্মৰ চন আৰু তাৰিখ নিৰ্বাচন কৰি আপুনি তাত অন্তৰ্ভুক্ত কৰিব। আপুনি যদি ভাৰতৰ বাহিৰত কৰ্মৰত তেন্তে IMA NRIত ক্লিক কৰিব। ৰেজিষ্ট্ৰেশ্যন এজত এলুমনিটো ক্লিক কৰিব আৰু আপুনি কোন শ্ৰেণীলৈকে নিকেতনত পঢ়িছিল সেই শ্ৰেণী লিখিব, কিমান চনত পাছ কৰি ওলাইছিল সেই চনটো লিখিব, আৰু তাৰপিছত আপুনি অধ্যয়ন কৰা নিকেতনখনৰ নাম লিখিব। এতিয়া আপোনাৰ দেশৰ নাম ছিলেক্ট কৰি তাত অন্তৰ্ভুক্ত কৰিব। এতিয়া আপোনাৰ বৰ্তমানৰ ঠিকনা লিখিব। আপুনি যিখন চহৰত থাকে তাৰ নাম অন্তৰ্ভুক্ত কৰিব। পিনক'ড নাম্বাৰ দিব। আৰু আপোনাৰ ৰাজ্যখনৰ নাম বাছনি কৰি তাত অন্তৰ্ভুক্ত কৰিব। আৰু এতিয়া ৰেজিষ্ট্ৰেশ্যন বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হৈছে। ধন্যবাদ। আপোনাৰ লগতেই আপোনাৰ সকলো সহপাঠীক এই পঞ্জীয়নত নিজৰ নাম অন্তৰ্ভুক্ত কৰি এই অভিযান সাফল্যমণ্ডিত কৰি তুলিবলৈ অনুপ্ৰাণিত কৰে যেন। ভিডিঅ'টো চোৱাৰ পিছতো যদি নাম পঞ্জীয়ন কৰাত আপুনি কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে 9954942839 আৰু 9706205641 এই দুয়োটা নম্বৰলৈ ফোন কৰি সবিশেষ জানি ল'ব পাৰিব। ধন্যবাদ।